হয়, আপোনালোকে গম পাইছে কেইদিনমান আগতে যিটো আমাৰ বানপানী হৈছিলে, সেই বানপানীৰ কাৰণে আমাৰ এই নাগেজুলি VCDCৰ আণ্ডাৰত নতুন খুটি বুলি গাঁও তাৰে বিচ্ছিন্ন হৈ গৈছিল। দুটা ঠাইত ৰাস্তাটো ভাঙি গৈছে, সৰু এটা কালভাৰ আছিল, পানী যিহেতু বেছি হোৱাৰ কাৰণে কালভাৰটো উঠি গৈছে। তো ইতিমধ্যে আমাৰ বিজেপিৰ দলৰ পৰা মণ্ডল সভাপতি ৰাম বাছতলা, তেখেতো আছে মোৰ লগত, আমাৰ চেয়াৰমেন মহোদয় আছে, মেম্বাৰো আছে, আমি সকলো আহি কিনে পৰিদৰ্শন কৰিলোঁ আৰু ইয়াৰে চলিউশ্যন আমি ওলাই দিলোঁ কেনেকৈ কৰিব পৰা যায়। যে ৰাইজকো আমি বৰ্তমান তেওঁলোকে চলিবৰ কাৰণে বাঁহৰ সাঁকো বনাই কিনে যাতে ল'ৰা ছোৱালীবোৰ স্কুলত অহা যোৱা কৰিব পাৰে, আৰু নেক্সট আগন্তুক দিনত আমি তাৰে এটা RCC কালভাৰৰ প্ৰয়োজন আছে, তাৰ কাৰণে ব্যৱস্থা কৰিবৰ কাৰণে দিছোঁ। ঠাইত তেনেকুৱাকৈ আপোনাৰ ইৰেশ্যনৰ পৰা লৈ কিনে যিহেতু আমি একদম ভূটানৰ সীমান্তত আছোঁ, যেতিয়া বৰষুণৰ পানীখিনি আহে খুব জোৰকৈ আহে, তো ইয়াতে আমাৰ উল্টাখাণ্ডা ইৰেশ্যন নদীৰে হওক ইয়া আমাৰ উল্টাখাণ্ডাই হওক, তেনেকুৱাকৈ বহুত প্ৰব্লেম হয়। তো সেইকাৰণে যিখিনি জেগাত তেনেকুৱাকৈ ডাঙৰকৈ ভাঙিছে বা অসুবিধা হৈছে, ক'ৰবাত এনেকুৱা আমাৰ ঢং আমি যিটো কওঁ ৱাটাৰ কেনেল, এনেকুৱা ৱাটাৰ কেনেলো কিছুমান ভাঙিছে, সেইবোৰো আমি ইতিমধ্যে ডিপাৰ্টমেণ্টক জনাইছোঁ আৰু চেংচনবোৰো আহিছে। আৰু আমি বৰ্তমান যিটো ৰাস্তাত থিয় হৈ আছোঁ, এইটো আপোনাৰ গুডউইলত 3 কিলোমিটাৰ দীৰ্ঘৰ CC ব্লকৰ ৰাস্তা হ'বলৈ গৈ আছে। ইয়াৰ পৰা নাগেজুলি মেইন ৰোড ৰাস্তাটো কানেক্টিং হ'ব আৰু ইপিনে আপোনাৰ কাউলি তিনিআলি ৰোডটো কানেক্টিং হ'ব। AM আহিছিল, আহি আৰু দুটা ভাঙা আছে, তাতে চাইছে, চাই RCC কালভাৰ দিব আৰু তাতে DCB মাটি কাটি ৰাস্তাটো বনাই দিব আৰু পানীৰ সমস্যাটো সমাধান কৰি দিব বুলি কৈছে, আৰু কালভাৰটো বনাই দিব কৈছে। অঁ, নিজে আহিছিলে, কি কি সমস্যা আছে হচ্ছে আমি কৈছোঁ, এইটো সমস্যা, পানীৰ সমস্যা আছে, ৰাস্তাৰ সমস্যা আছে, অঁ কৰি দিব বুলি কৈছে, মেইনলি পানীৰ সমস্যা আছে। AM আহিছে, সেইকাৰণে এইটো ভাঙা আছিল, যাই কেনে ভাঙি দিছিল ৰাস্তাটো, AMI চাইছে, চাই কেনে কৈছে বনাই দিব বুলি। তিনি জেগাত এইটো অহা যোৱা আৰু বাঁহে দি, বাঁহৰ ওপৰে দি অহা যোৱা কৰি আছিল, তেখেতে কি কৈছে এতিয়া বনাই দিব বুলি কৈছে, ইমিডিয়েটলি বনাই দিব বুলি কৈছে।